মই পয়সা উঠাইছিলোঁ উঠাওঁতে ল'ৰাজনে ক'লে বোলে এইটো ইয়াত পইচা উঠালে আপোনাৰ ইয়াত বহুত পইচা মাৰে এই এইটো এ টি এমে গতিকে আমি পইচা নুঠাওঁ আপুনি পইচা উঠালে যে আপোনাৰ পইচা এতিয়া লগত লগত আপোনাৰ পইচা মাৰিব গতিকে আপুনি বেলেগ এটাত মাৰকহি তাৰপৰা সৰ্বগাই কালী মন্দিৰৰ ওচৰ তাত মোক পইচা মাৰিবলৈ লৈ গ'ল মই মানে কেঞ্চাৰ ৰোগী যে মোৰ মাথাটো বেয়া হৈ আছে মই আহিছোঁহে তাৰপিছতে তেওঁ মানে তাত পইচা উঠাবলৈ দিছে পইচা মাৰে নোলায় বোলে আপুনি এ টি এমৰ হেৰিটো সলাওক পিন নাম্বাৰ সলাই দিয়ক পিন নাম্বাৰটো মানে নোলায় বায়পতি মাৰে মানে এৰৰ এৰৰকৈ মানে উলিয়াই দিয়ে পিন নাম্বাৰ এৰৰ উলিয়াই দিয়ে তেতিয়া এই বেংকলৈ ফোন কৰিছে কৰি পেলাই মানে কথাবিলাক কৈছে মই বুজি আছোঁ বোলো তুমি ইয়াক কি কৰিছা মোৰ কথা কি কৈছা ইয়াৰ ফোনত কি কৰিছা তুমি তেতিয়া কৈছে না মই বোলে মেনেজাৰলৈ ফোন কৰিছোঁ আপোনাক মেনেজাৰে কৰি দিব হেৰি ল'ৰাটো চিনি নাপাওঁ মই টকা নিয়া নাই মোৰ মোবাইলটো নিছে আৰু হেৰি এ টি এমখন নিছে